नमस्कार वणकम अस्सलाम वालेकुम दोस्तों, डिब्रूगढ़ दूरदर्शन केंद्र द्वारा प्रस्तुत किए गए इस खास कार्यक्रम आरोहण में आप सबका तहे दिल से स्वागत करती हूँ और मैं हूँ आपकी एंकर देवलीना सी पक्षी। आशा करती हूँ दोस्तों आप सब खैरियत से हैं। दोस्तों हमारे बीच, हमारे शहर में, हमारे राज्य में ऐसे बहुत सारे कलाकार हैं, बहुत सारे टैलेंट्स हैं, हिडन टैलेंट्स हैं रादर, जिनको शायद अपने कला को प्रदर्शन करने का मौका ना मिला हो किसी ना किसी वजह से। वो गाते तो बहुत अच्छे हैं पर फॉर सम रीजन और द अदर परहैप्स दे हैवंट गॉट द प्लेटफॉर्म दे हैव डिजर्व्ड ऑल अलोंग। सम ऑफ देम आर बडिंग टैलेंट्स एंड सम ऑफ देम आर एक्सपीरियंस्ड सिंगर्स। तो हमारे बीच में ऐसे बहुत सारे बडिंग टैलेंट्स भी हैं और एक्सपीरियंस सिंगर्स भी हैं। आज हमारे साथ सब आए हुए हैं। दिशा गोगोई, हेलो। हाय। कौन प्राहिला? मैं तीनसुकियार। भले आसा? भले। आज की गाय शुनाबा? आज मैं प्रथम অনিৰুদ্ধ পালৰ কৰেজা গীতটি গাব ল'ম। অ'কে, কৰেজা খপুন, খুব খুব ধুনীয়া। আৰু তাৰ আগত অলপ নিজৰ বিষয়ত কিবা দুই এষাৰ কওক। হয় হয়, মই প্ৰথম এই সংগীতৰ জগতখনত মোৰ পাপাৰ কাৰণে মই নামিব সক্ষম হৈছোঁ। মোৰ গোটেই ফেমিলি গানৰ লগত জড়িত, গাব নোৱাৰে যদিও শুনি ভাল পায়। মোৰ বৰতাই গান গায়, বৰতাই গান ৰিলিজো কৰিছে। It seems almost all of our singers have been influenced greatly by their fathers. Most of us, right? That's
দিশা নিজৰ পৰা কিছমান বস্তু তুমি এড কৰিছা খুব ভাল লাগিল আৰু আমি আশা কৰো আমাৰ দৰ্শকসকলৰো খুব ভাল লাগিল নেক্সট গীত কি শুনাবা নেক্সট মই লতা মঙ্গেশকৰৰ ৰেনা বিতি যায় গানটো গাব লৈছো খুব ভাল অল দ্য বেষ্ট থ্যাংক ইউ
वाह दिशा, लता जी का ये गाना अमर प्रेम से बहुत ही बखूबी आपने निभाया है। ये बहुत ही एक ज़माने में बहुत ही फेमस रहा है, अभी भी हम सब इस गाने को गुनगुनाते हैं, सुनते हैं, अच्छा लगता है। आई विश यू ऑल द बेस्ट फॉर योर फ्यूचर एंडेवर्स। थैंक यू। নমস্কাৰ মৃদুল দা। নমস্কাৰ, ভালে আছে আপুনি? ভালে আছো। ক'ৰ পৰা আহিছে? মই শিৱসাগৰৰ বকতা অঞ্চলৰ পৰা আহিছোঁ। আৰু সংগীতত, সংগীতৰ ক্ষেত্ৰত আপোনাৰ নিজৰ এক্সপিৰিয়েঞ্চেছ কিবা অলপ দুই এষাৰ ক'ব নেকি, আমাৰ লগত শ্বেয়াৰ কৰিব নেকি? মই প্ৰায় 90 চনমানৰ পৰাই গীত গাবলৈ আৰম্ভ কৰিছিলোঁ। তেতিয়া মোৰ গীত আৰম্ভ কৰাটো দেৰি, তেতিয়া মোৰ প্ৰায় 15-16 বছৰমান বয়স হৈছে, তেতিয়া মানৰ পৰাই আৰম্ভ কৰিছিলোঁ। তেতিয়া মানে এই জ্যোতি সংগীত, ৰাভা সংগীত, পাৰ্বৰী সংগীত এনেকুৱাবিলাক খুব গাইছিলোঁ, ৰেডিঅ'ত শুনিছিলোঁ, কম্পিটিশ্যনবিলাক গাইছিলোঁ। এটা গীত লিখিছিলোঁ এই অলপতে, এই সেইটোকে গাইছোঁ। প্ৰথমে খুব ভাল, ইটছ এ প্লেজাৰ টু হেভ ইউ হিয়াৰ স্যাৰ। থ্যাংক ইউ। ঠিক আছে, লেটছ বিগিন। অসমীয়াৰ দুখাৰু কত যাতনা, বাৰে বাৰে লাঞ্ছনা কিমান সহিবা, বৰ বৰ নেতাৰ কথা কিমান শুনিবা, ভুৱা প্ৰতিশ্ৰুতিৰে কিমান ঠগিবা, নিৰ্যাতিত নিপীড়িত আজি অসমীয়া, জাগা জাগা শোষিত জনতা। অসমীয়াৰ দুখ আৰু কত যাতনা, বাৰে বাৰে লাঞ্ছনা কিমান সহিবা, বৰ বৰ নেতাৰ কথা কিমান শুনিবা, ভুৱা প্ৰতিশ্ৰুতিৰে কিমান ঠগিবা, নিৰ্যাতিত নিপীড়িত আজি অসমীয়া, জাগা জাগা শোষিত জনতা, জাগা জাগা শোষিত জনতা। মোৰ মাটি মোৰ অধিকাৰ, কোনে কাঢ়ি নিব পাৰে প্ৰাপ্য আমাৰ, দুখীয়া নিচলা হ'লেও অসমীয়াৰ জীয়াই থকাৰ আছে সম অধিকাৰ, মোৰ দেশ মোৰ মাটি মোৰ অধিকাৰ, কোনে কাঢ়ি নিব পাৰে প্ৰাপ্য চলা হলেও অসমীয়াৰ জীয়াই থকাৰ আছে সম অধিকাৰ, তেনে আজি প্ৰিয় জনতাই জন্ম স্বত্বৰ বাবে মৰণক নেওচি বাৰে বাৰে সংগ্ৰামৰে পথ ল'ব লাগে, সংগ্ৰামৰে পথ ল'ব লাগে, প্ৰিয় সংগ্ৰামৰে পথ ল'ব লাগে। যেন হকতি দুষ্কৃতি নহা, আইৰ চৰণ হেবুৱা পিক বিলোৱা দিয়া যেন হকতি দুষ্কৃতি নহাৰ, বজ্ৰৰ শক্তিৰে ধুমুহাৰ গতিৰে আহা আহা জাগ্ৰত ডেকা অসমীয়া, আইৰ পূজাৰ মন্ত্ৰ কিয় পাহৰা,
দাদা খুব ধুনিয়া কম্পোজিশন হয় খুব ধুনিয়া সুৰ হয় লিৰিক্স হয় গানটি উপভোগ কৰোঁতে আমাৰ আজি মোৰ আৰু এটি গীত আমাৰ অতি মৰমৰ স্বৰ্গীয় ডক্টৰ ভূপেন হাজৰিকা দেৱৰ কম্পোজিশ্যন আ আ ওলায়া হাজাৰ জনতা সেই গীতটি মনত পৰিল খুব ধুনীয়া হৈছে দাদা নেক্সট কোনটো শুনাব আমাক নেক্সট এতিয়া আমি সৰুতে খুব জ্যোতিপ্ৰসাদ বিষ্ণুপ্ৰসাদ আৰু পাৰ্বতীপ্ৰসাদ দেৱৰ তেওঁলোকৰ গীত খুব গাইছিলোঁ তাৰ পাৰ্বতীপ্ৰসাদৰ এটি গীত গাওঁ আই মোর সোনরে পুলসি হরগ বরহি আই মোর জলে মলে যে উতি সরে আই মোর আই রে সোতাল আই মো পারিজাত ফুলিলে আই মো গন্ধে দহুদি পরে আই মো আই রে মুজিয়া সুগন্ধি জলা
দাদা খুব ভাল লাগিল, ধন্যবাদ। 94 পৰা গাই আছে ন আপুনি? হয় হয়, তেতিয়া আমি এটা প্ৰেছ ষ্টাৰ্ট আৰম্ভ কৰিছিলে। আমি ইয়াই কামনা কৰো যে আমাৰ নৱপ্ৰজন্মক আপুনি এনেদৰে ইনস্পায়াৰ কৰি থাকক, হয় হয়, অনুপ্ৰাণিত কৰি থাকক। হয়, থ্যাংক ইউ ভেরি মাচ, ধন্যবাদ। উইল মুভ অন টু আওয়ার নেক্সট পার্টিসিপেন্ট, জয়শ্রী দেবী। নমস্কার ম্যাম। নমস্কার, ভালে আছে? কোপরা আহিছে? মই ডিব্রুগড়ৰে। ডিব্রুগড়? হয়, মই ডিব্রুগড়তে আছো বর্তমান। আৰু কেতিয়া পৰা আপুনি গান গাইছে সংগীতৰ জগতত? মই সৰুৰে পৰাই গাওঁ, মোৰ মনত নাই যেতিয়া পাম মানে মই গাই আছো সৰুৰে, কিন্তু মই শিকিছোঁ শৈলেন দাস ছাৰৰ ওচৰত, তাৰপিছত মালা দে বাইদেউৰ ওচৰতো শিকিছোঁ গান, আৰু বৰ্তমান সুৰীয়া সমাজৰ লগত জড়িত হৈ আছোঁ আৰু আমি বিভিন্ন পুৰণা গীতবিলাক আমি গাওঁ বিভিন্ন অনুষ্ঠানত। ভেৰি নাইচ। হয়, উৎপল দেউৰীয়ে এইটো আমাক লৈ গৈছে আগবঢ়াই। বাইদেউ আজি আমাৰ মাজত আপোনাক পাই খুব ভাল লাগিল, ভেৰি ফৰ্চুনেট টু হেভ ইউ। থেংক ইউ। আজি কি শুনাব আমাক? বৰ্তমান এতিয়া মই 1942 লাভ ষ্টৰিজ বোলছবিখনৰ এটি গীত গাব খুজিছোঁ, কবিতা কৃষ্ণমূৰ্তিয়ে গোৱা। বাহ, ঠিক আছে, লেটছ বিগিন। চুপ কেসে ই ক্যা হুয়া।
चुपके से ये क्या हुआ चुपके से। जय श्री भैरव, मुझे भी ना इस महफिल से चुपके से प्यार हो गया है। अच्छा। हाँ, बहुत ही खूबसूरती से आपने निभाया ये गाना। तो अगला कौन सा गाना आप गाने वाली हैं? अभी मैं एक असमी सॉन्ग गाने वाली हूँ। ओके, डॉली खुश साइट हूँ। ओके, ऑल द बेस्ट। Bye.
থ্যাংক ইউ সো মাচ ম্যাম, খুব ভাল লাগিল, খুব ভাল লাগিল, অল দ্য বেস্ট। আর আমি ইয়াই কামনা করো যে আমার নবপ্রজন্মক আপনি এনেদরে ইন্সপায়ার করে থাকো আর অনুপ্রাণিত করে থাকো। থ্যাংক ইউ সো মাচ। অ্যান্ড উইথ দিস উইল মুভ অন টু দ্য লাস্ট পার্টিসিপেন্ট ফর টুডে, যদু গগৈ। দাদা নমস্কার, ভালে আছে? ভালে আছে। কোপরা আহিছে আপনি? মই ডিব্ৰুগড়। ডিব্ৰুগড় হয়। আপনি কেতিয়া পৰা গান গায়? মই একচুয়ালি সৰুৰ পৰা গাওঁ, স্কুলীয়া জীৱনত, স্কুলীয়া থাকোঁতে আৰু গীত পৰিৱেশন কৰিছিলোঁ। আৰু তাৰপিছৰ পৰাই সংগীতৰ একচুৱেলি প্ৰাৰম্ভিক শিক্ষা মই লোৱা নাই, কিন্তু তথাপিও গাবলৈ চেষ্টা কৰোঁ আৰু বিভিন্ন ষ্টেজত ষ্টেজ ফাংচন কৰোঁ আৰু। খুব ভাল, খুব ভাল দাদা, আজি আমাৰ মাজত আপোনাক পাই খুব ভাল লাগিল। আৰু আজি আপুনি আমাক কি শুনাব? মই প্ৰথমে জুবিন গাৰ্গৰ এটি গীত গাবলৈ চেষ্টা কৰোঁ। হারে পর ফুলে হিয়া
কাউ মনি তুমি অহারে পর ভুলে ইয়ার পাহি মোর মোরে হাগর তুমি থাকাও মনি প্রীতি জুড়ি আসা তুমি বিয়পি বুক জুড়ি আছে মধু মুরদু নোপোৱা জোনাকে কানে কানে আহি কলে নিবিড় অপুজ ভাষারে তুমি মাতু নীরবে জ্বলি থকা তোরা দূরে বারে বারে কব খুঁজে তুমি মোর মাথুমু তুমি মোর মাথুমু ওয়ান্ডারফুল দাদা খুব ভাল লাগিল নেক্সট কোনটো গীত আমাক শুনাব दीवाना लेके आया है दिल का तराना दीवाना लेके आया है दिल का तराना देखो कहीं यारो टुकड़ा ना देना मेरा लेके आया है दिल का तराना दीवाना लेके आया है दिल का तराना सुहाना झूम रहा यार मेरा हो पूरी हो दिल की सारी मुरादे खुश रहे यार मेरा जीवन साथी मुबारक जीवन में आना दीवाना लेके आया है दिल का तराना दीवाना लेके आया है दिल का तराना दिल दीवाना
दीवाना लेके आया है दिल का तराना, दीवाना लेके आया है दिल का तराना। देखो कहीं यारो भुतुरा न देना मेरा नजराना, दीवाना लेके आया लेके आया है दिल का तराना। अमर फलोपरा, वी विश यू ऑल द बेस्ट एंड वी होप दैट यू कीप इंस्पायरिंग द प्रेजेंट जनरेशन एंड ऑल द फ्यूचर जनरेशंस। थैंक यू सो मच फॉर बीइंग हियर टुडे। तो दोस्तों, इसी के साथ ख़त्म होता है हमारा ये आज सुनहरा एपिसोड। दिल थाम के बैठिए क्योंकि हम जल्द ही लौटेंगे एक और ऐसे सुनहरे एपिसोड के साथ, जहाँ पे होंगे हमारे साथ विभिन्न कलाकार जो अपने कला को इसी मंच पे, आरोहण के मंच पे प्रदर्शित करेंगे। तब तक के लिए नमस्कार।